Aranic breaking news, Rangia actress Nong Rastok high pothot egg durgotana hongotito hose, I ten bahone mohotiale scutiaruhi. Gutor Habe Ahoto do scutiaruhi, Ahoto Jose Hemonto, Horonia, Arusumon das, Ahoto do Yaruhi, by Heta Sariele, Duke Sikichal at Porticora Jose, Nolbari of Himukia Silai ten bahonkon, Punorko Surongiar, actress Nong Rastok high pothot durgotana hongotito hose, I ten bahone mohotiale scutiaruhi, Gutor Habe Ahoto do scutiaruhi, Ahoto Jose Hemonto, Horonia, Arusumon das, Ahoto do Yaruhi, by Heta Sariele, Duke Sikichal. চালত ভর্তি কৰা হৈছে নলবাৰী অভিমুখী আছিল আইটেন বাহনখন কাইলৈ শ্ৰী বিশ্বকৰ্মা পূজা ৰাজ্যজুৰি বিশ্বখনিকৰ শ্ৰী বিশ্বকৰ্মা পূজাৰ বাবে ব্যাপক প্ৰস্তুতি চলিছে আৰু বিশেষকৈ মৃন্ময় মূৰ্তিক জীৱন্ত ৰূপ দিবলে শেষ পৰক দিছে মেথেলপিসকলে আৰু আজি কিছুদিনৰ পৰা আমি এনে ধৰণৰ প্ৰতিবেদন সমূহ দেখুৱাই গৈছো বিশেষকৈ শিল্পালয়সমূহত যেহেতু মৃৎশিল্পীসকলৰ ব্যস্ততা যথেষ্ট বৃদ্ধি পাইছে ইতিমধ্যে খনিকৰসকলে সাজু কৰি তুলিছে বিশ্বকৰ্মাৰ মূৰ্তিসমূহ অন্তিম পৰক দিয়াত ব্যস্ত খনিকৰসকল দুবছৰৰ কোভিড মহামাৰীৰ অন্তত এবাৰ বিশ্বকৰ্মা পূজা আনুষ্ঠানিকভাৱে পাতিবৰ বাবে সকলো সাজু হৈছে রাজ্যৰ বিভিন্ন প্ৰান্ত দেখা গৈছে পূজাৰ উলহমাল পৰিবেশ গলপাৰৰ পৰা ৰিংকু দাসৰ প্ৰতিবেদন কাইলৈ শ্ৰী বিশ্বখনিকৰ বিশ্বকৰ্মা পূজা সমগ্ৰ ৰাজ্যৰ লগতে গলপাৰতো দেখা গৈছে বিশ্বকৰ্মা পূজাত উলহমাল পৰিবেশ আৰু এই মুহূৰ্তত মই উপস্থিত আছো গলপাৰা চহৰৰ নতুন বজাৰৰ যি এখন ফুলৰ বজাৰত এই ফুলৰ বজাৰত দেখা গৈছে বিভিন্ন ধৰণৰ ফুলেৰে ভৰি পৰিছে যে বজারখন ইয়াত সকলে নিজের দুচকিয়া চারিচকিয়া বাহনত এজারক যে ফুল লগাব তার বাবে দেখা গেছে এনে ধরনের বজার বা পরিলক্ষে নিউজ 18 অসম নর্থ ইস্ট জহর দেখুয়ে আছে এনে ধরনের খারি খারি কয় বিভিন্ন ধরনের ফুলের এনেকে ভরি পড়েছে যে নতুন বজার কি হলো সকলে নিজের দুচকিয়া আর চারিচকিয়া বাহনত পূজার সময় এডাল ফুল ফুলর মালা লগাব তার বাবে দেখা গেছে এনে ধরনের বজারত ভিড় করা পরিলক্ষিত হয়েছে মূল লগতে বিক্রেতা আছে এনেকুৱা পূজার তেনেকুৱা কি কি আনিছে আপনি পূজার ফুল আনিছো কি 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 ফুল আনিছে হ্যাঁ দিছো সব রকম বজার হয়ে গেল পূজা বজার করি আছে দাদা এতিয়া মালা কিনিলা মালা এক লই আছে এতিয়া দাদা কি মালা কিনিব আইছে হ্যাঁ কত লাগাম গাড়িত নে কি গাড়ির লাগাম স্কুটির লাগাম দুবছর তো ভালকে কোভিডর ভাবে হওয়া নাছিল এবার কেনে কোয়া ভালকে করি ভালকে করি কিমান টাকা লাগল মালা 70 টাকা পুনর কইছো কাইলৈ শ্রী শ্রী বিশ্বকর্মা পূজা বিশ্বকর্মা পূজা উপলক্ষে দেখা গেছে সমগ্র রাজ্যের লগতে গোয়ালপাড়ত দেখা গেছে উপল মহল পরিবেশ আর ব্রেকিং নিউজ 15 মিনিটত শেষ হল টি টুয়েন্টিৰ ষ্টুডেণ্ট টিকট ভাৰত দক্ষিণ আফ্ৰিকাৰ খেলৰ টিকট শেষ হল 475 মূল্যৰ টিকট বিক্ৰী শেষ হৈছে 2 অক্টোবৰত খেল আছে ভাৰত আৰু দক্ষিণ আফ্ৰিকাৰ গতিকে যিহেতু আজিৰ পৰা অনলাইন যোগেও টিকট আপুনি পাব এই মুহূৰ্তৰ যিটো খবৰ সেয়া হৈছে যে ষ্টুডেণ্টসকলৰ বাবে বিশেষ ৰেহাই আছিল 475 টকীয়া টিকট আছিল সেয়া কিন্তু 15 মিনিটৰ ভিতৰত শেষ হৈ গ'ল 15 মিনিটত টি টুৱেণ্টিৰ ষ্টুডেণ্ট ক্ৰিকেট টিকট শেষ হৈ গৈছে ষ্টুডেণ্ট টিকট শেষ হৈ গৈছে ভাৰত দক্ষিণ আফ্ৰিকাৰ খেলৰ টিকট শেষ হৈ গৈছে 475 মূলৰ টিকটখিনি ইতিমধ্যে বিক্ৰী শেষ হৈছে বুলি জানিব পৰা গৈছে 2 অক্টোবৰত খেল আছে ভাৰত আৰু দক্ষিণ আফ্ৰিকা আৰু দুয়োটা টীম আহি ৰেডিশ্যন লৈ থাকিবহি আৰু যিহেতু টিকটৰ মূল্য 1500 টকাৰ পৰা 6000 টকালৈ কিন্তু ষ্টুডেণ্টসকলৰ বাবে ছাত্ৰসকলৰ বাবে যিহেতু বিশেষ এটা ৰেহাই আছিল 475 টকীয়া আছিল টিকট সেয়া ইতিমধ্যে শেষ হৈ গৈছে 475 মূল্যৰ টিকট বিক্ৰী শেষ হৈ গৈছে আৰু 2 অক্টোবৰত আছে গতিকে অধীৰ আগ্ৰহেৰে সকলে বাট চাইছে টি টুৱেণ্টি মেটচৰ বাবে Steel.